যোৱাকালি 26 নৱেম্বৰত নলবাৰী ৰাস মহোৎসৱৰ শুভাৰম্ভণিৰ কাৰ্যসূচীসমূহ ৰাইজৰ মাজলৈ লৈ যোৱাৰ বাবে আমাৰ অসমলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ শুভাৰম্ভণিৰ বাবে যিবিলাক কাম কাজৰ প্ৰয়োজন সেইবিলাক ইতিমধ্যে আমাৰ সম্পূৰ্ণ হৈ উঠিছে। ঠিক সন্ধিয়া 5 বজাৰ লগে লগে আমাৰ বৰ্তন স্কুল খেলপথাৰৰ পৰা থানা চৰ হৈ হৰি মন্দিৰলৈ শোভাযাত্ৰাৰে আনি মূল গেটৰ শুভ উদ্বোধন কৰিব আৰু তাৰপিছত মঞ্চলৈ আহি আমাৰ শুভ উদ্বোধনী সভা আৰম্ভ হ'ব। কৃষ্ণ কাদুৰিবলৈ সাজু হৈছে। আমাৰ যোন মহাভাৰত খেত নীতিশ ভদ্ৰাগৰ চৰিত্ৰৰ অভিনয় কৰা তেখেত কালি আমাৰ ইয়াত নিৰ্দিষ্ট আলহী হিচাপে আমাৰ ইয়াত যোগদান কৰিব আৰু তেখেতে ইয়াত আমাৰ ভাষণ ৰাখিব। যিহেতু মৃন্ময় মূৰ্তি গঠন নলবাৰী ৰাস মহোৎসৱ বিশেষকৈ নলবাৰী কিমানমান ষ্টল লগোৱা হৈছে? এতিয়ালৈকে প্ৰায় 80টাতকৈ বেছি ষ্টল আমাৰ ইয়াত নিৰ্মাণ হৈ উঠিছে। বিভিন্ন অনুষ্ঠান থাকিব ইয়াৰ উপৰিও? ইয়াৰ উপৰিও অনুষ্ঠান থাকিব। আমাৰ অনুষ্ঠান আছে আমাৰ বৌদ্ধিক দিশত যিটো আমাৰ গ্ৰন্থমেলা, আমাৰ আধ্যাত্মিক দিশৰ মৃন্ময় মূৰ্তি, আমাৰ জীৱন্ত ৰাস পুতলা পুতলা নাচৰ যোগেদি আমাৰ যিটো ৰাসলীলা অভিনয় কৰি দেখুৱাব, তাৰ উপৰিও আমাৰ বৌদ্ধিক দিশত আমাৰ গ্ৰন্থমেলাৰ যোগেদি মানে বিশ্ববিদ্যালয়ৰ পণ্ডিতসকলক লগত লৈ আলোচনা চক্ৰ ইয়াত কৰা হ'ব। নাগাৰা নামৰো আয়োজন চলিব? হয়, এইটো প্ৰতি বছৰে আমাৰ নাগাৰা নামৰ প্ৰতিযোগিতা হৈ আহি আছে আৰু এইবাৰো নাগাৰা নামৰ প্ৰতিযোগিতা হ'ব, বিহা নামৰ প্ৰতিযোগিতা হ'ব, তাৰ লগতে এইবাৰ নতুনকৈ সংযোজন কৰা হৈছে বিয়া গীত, আৰু বিয়া গীতৰো ইয়াত প্ৰতিযোগিতা আৰম্ভ হ'ব। প্ৰায় সম্পূৰ্ণ সাজু হৈ উঠিছে অলৰেডি, আমাৰ গোটেইখিনি কাৰ্য আমাৰ সম্পূৰ্ণ হৈ উঠিছে। কালি আমি ঈশ্বৰৰ ওচৰত আমি আশা কৰি আছোঁ যাতে আমাক কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ আমাৰ অনুষ্ঠানটো চলাই নিয়ে। কাইলৈ দেওবাৰ 26 নৱেম্বৰৰ পৰা আমাৰ 13 দিনীয়াকৈ এই 90 সংখ্যক নলবাৰী ৰাস মহোৎসৱ আমাৰ উদ্বোধন হ'ব। ৰাতিপুৱা আমাৰ পতাকা উত্তোলন কাৰ্যসূচীৰে হৰিমন্দিৰৰ পতাকা উত্তোলন কৰিব আমাৰ সভাপতি মাননীয় জয়ন্তমল বৰুৱাদেৱে, আৰু কাৰ্যকৰী সভাপতিয়ে ৰাস মহোৎসৱৰ পতাকা উত্তোলন কৰাৰ লগে লগে 90খন পতাকা আমাৰ কাৰ্যনিৰ্বাহক সদস্য, প্ৰাক্তন কাৰ্যনিৰ্বাহক সদস্যৰ লগতে নলবাৰীৰ সমাজ জীৱনৰ বিশিষ্ট ব্যক্তিৰ দ্বাৰা আমি উত্তোলন কৰিম। তাৰপিছত সন্ধিয়া আমাৰ শোভাযাত্ৰা আছে, শোভাযাত্ৰাৰে আমি নীতিশ ভৰদ্বাজ, তাৰপিছত শংকৰ চন্দ্ৰজী এওঁলোকক আমি আদৰি আনি পেলাই সন্ধিয়া 5 বজাত আমাৰ গেটৰ দুৱাৰ মুকলি হ'ব। তাৰপিছত 6টা বজাত আমাৰ উদ্যোগনী সভা আছে, য'ত অসম চৰকাৰৰ মাননীয় কেবিনেট মন্ত্ৰী কেইবাগৰাকীও, সাংসদ লগতে বিশিষ্ট ব্যক্তি উপস্থিত থাকিব, তেনেকৈ আমাৰ ৰাসৰ কাৰ্যসূচী প্লেন কৰা হৈছে। এইবাৰ ন ন সমাহাৰ হ'ব নলবাৰী ৰাস মহোৎসৱত। আমাৰ জীৱন্ত ৰাসৰ এটা মানে নলবাৰীৰ স্থানীয় শিল্পীৰ দ্বাৰা কৰা জীৱন্ত ৰাসৰ সমাহাৰ ঘটিব এইবাৰ, সেইটো এটা নতুন চিন্তা, নতুন পৰিকল্পনা। তাৰ বাহিৰে আমাৰ লাচিত বৰফুকন, শিলাৰাই আৰু কুমাৰ ভাস্কৰ বৰ্মাৰ তিনিটা বৃহদাকাৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হ'ব, আমাৰ পূৰ্ণগতিত চলি আছে, প্ৰায় শেষ পৰ্যায়ৰ অন্তিম পৰ্যায়ৰ আছে তাৰ প্ৰস্তুতি। আৰু মৃন্ময় মূৰ্তি যিটো আমাৰ ৰাস, মানে শ্ৰীকৃষ্ণৰ জন্মৰ পৰা কাহিনী, গোটেই কাহিনীখিনি আখ্যান হিচাপত লৈ পেলাই ক্ৰমান্বয়ে আমি এইবাৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰিছোঁ অলপ বৃহৎ মানে বিশাল আকাৰত। সেই মৃন্ময় মূৰ্তিৰ কাম ইতিমধ্যে আমাৰ সমাপ্ত হৈছে। বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত হ'ব, হয় বিহানাম প্ৰতিযোগিতা, নাগাৰানাম প্ৰতিযোগিতা, বিয়ানাম প্ৰতিযোগিতা, এইবোৰ আমাৰ মানে প্ৰায় 300ৰো অধিক দলে ইতিমধ্যে যোগদান কৰিছে, তেওঁলোকৰ মাজত প্ৰতিযোগিতা হ'ব। তাৰ বাহিৰেও আমাৰ মঞ্চত নৃত্য প্ৰতিযোগিতা, মানে গীত প্ৰতিযোগিতা, এইবোৰ অনুষ্ঠিত হৈ থাকিব। ভ্ৰাম্যমান থিয়েটাৰৰ এইবাৰ মহোৎসৱ পতা গৈছে, 13খন ভ্ৰাম্যমান থিয়েটাৰে আমাৰ ইয়াত যোগদান কৰিছে, তেওঁলোকৰ কাৰ্যসূচী 27 তাৰিখৰ পৰা আৰম্ভ হ'ব। সেইটো এটা নলবাৰীৰ মানে ৰাস প্ৰেমী দৰ্শকৰ কাৰণে এটা নতুন মানে এটা প্ৰতিযোগিতা টাইপৰ হ'ব। তাত আমি বঁটাও ৰাখিছোঁ, এইবাৰ বিভিন্ন বঁটাৰে এই নাট্য দলবোৰক সন্মানিত কৰা যাব। আৱদ্ধিলেও গ্ৰন্থমেলা আমাৰ 27 তাৰিখে উদ্বোধন হ'ব। গ্ৰন্থমেলাত অসমৰ সৰু বৰ বিভিন্ন বিপণীয়ে ইতিমধ্যে যোগদান কৰিছে, আৰু গ্ৰন্থমেলাখনো এইবাৰ বৃহৎ পৰিসৰৰ, যিহেতু আমি এইবাৰ মন্দিৰ চৌহদত কোনো ব্যৱসায়িক প্ৰতিষ্ঠানক আমি অনুমতি দিয়া নাই, গতিকে গ্ৰন্থমেলা আমাৰ এইবাৰ বৃহৎ আকাৰে হ'ব, তাৰ বাবে পূৰ্ণ প্ৰস্তুতি চলি আছে।